আমাৰ ঘৰখনকে ইমান প্ৰেচাৰ দি তেওঁলোকে এইবিলাক মানে নাটক কৰি থাকিব নালাগে বুলি ভাবোঁ। কাৰণ কিয়, তেওঁলোকে যদি আমাৰ ওপৰত ইমানেই সন্দেহ হৈছে, তেওঁলোকে আমাৰ ঘৰখনকে মাৰি পেলাওক। লখিমপুৰলৈ বুলি আমাক জনোৱা হোৱা নাছিল, আমাৰ ইহঁতলৈ ফোন কৰোঁতে ঢকুৱাখানালৈ আহিবা বুলি কৈছিলে, আমি ঢকুৱাখানা বুলিয়ে গম পাইছিলোঁ। মই 12:30 বজাত ফোন কৰিছোঁ নেকি, তেতিয়া কৈছে বোলে আমাক লখিমপুৰলৈ আনিলে। মই তেতিয়াহে গম পাইছোঁ যে লখিমপুৰ দিছে বুলি। তথাপিও মোৰ ৰাতিপুৱাই মতাৰ কাৰণে অকণমান সন্দেহ হৈছিলে, কাৰণ কিয় ঢকুৱাখানালৈ ইমান ৰাতিপুৱাই কিয় মাতিব, হয়তো লখিমপুৰ চখিমপুৰ নিব পাৰে বুলি মোৰ সন্দেহ হৈছিলে। তাৰ লগত সেই আপোনালোকে এতিয়া গম পাইছে, মই তাৰ লগত বিশেষ কথা পতা নাই, কথা কিন্তু তাৰমানে ৰাতি 1 বাজি গ'ল, আহি ভাতপানী খাই শুওঁতেতো 2 বাজি গ'ল, সি বহুত ডিপ্ৰেশ্যনত আছিলে, সেইকাৰণে খালি তাক মই ইমান কথা সোধা নাছিলোঁ। সেইটোৱে, তেওঁলোকে তথ্য সংগ্ৰহ কৰাত আমাৰ কোনো আপত্তি নাই, কিন্তু আমাক সোনকালে ন্যায়টো দিব লাগে, যাতে আমাৰ ঘৰখনকে ইমান প্ৰেচাৰ দি তেওঁলোকে এইবিলাক মানে নাটক কৰি থাকিব নালাগে বুলি ভাবোঁ। কাৰণ কিয়, তেওঁলোকে যদি আমাৰ ওপৰত ইমানেই সন্দেহ হৈছে, তেওঁলোকে আমাৰ ঘৰখনকে মাৰি পেলাওক, সেইটোৱে কৈছোঁ মানে। কাৰণ কিয়, ইমান মানুহক শাস্তি দিব নাপায়, এজন মানুহকতো শেষ কৰিলে, কৰাৰ পিছত ঘৰখনৰ কেনেকুৱা এটা অৱস্থা হ'ব পাৰে, তাৰপিছতো তেওঁলোকৰ প্ৰেচাৰটো আমাৰ ঘৰখনৰ ওপৰত। যদি তেওঁলোকে কিবা প্ৰমাণ পাইছে, কিবা তথ্য আছে, তেওঁলোকে আমাৰ ঘৰখনক সম্পূৰ্ণ মাৰি পেলাওক, কিন্তু আমাক ইমান শাস্তি দিব নালাগে, মই সেইটোৱে অনুৰোধ জনাওঁ। সেইটোৱে তেওঁলোকক কৈছোঁ, সেইটো মানে তেওঁলোকে ইমান জেৰা চলাই থকাতকৈ আমাৰ ঘৰখনক শেষ কৰি পেলাওক, মই সেইটোৱে জনাইছোঁ তেওঁলোকক অনুৰোধ। সম্পূৰ্ণ সহযোগিতা আগবঢ়াইছে, হয়, একেখিনি কথাকে সোধে, কিন্তু পাকে পকাৰে সুধি থাকে, কিজানি আমি ভুল কৰিছোঁ উলিয়াব পাৰোঁ নেকি, কিন্তু আমি ভুল কৰিলেহে ক'ব পাৰোঁ, আৰু আমি ইমান শাস্তি কিয় পাৰিম। ইমান ভুল এটা যদি কৰোঁ, মানুহজন ভুল, আমি ভুল কৰিলে তেওঁ ভুল কৰিছে, তেওঁ দুখীয়া শাস্তি পাব, জেলত থাকিব, আজৰি হ'ব, কিন্তু আমি ইমান কষ্ট খালোহেঁতেন জানো, আজি 2 মাহে হ'ব হ'ল, ইমান শাস্তি আমি কিয় পাবলগীয়া হৈছে। নাই, এতিয়ালৈকে তেওঁলোকে আমাক এটাও প্ৰমাণ দিব পৰা নাই, কাৰণ কিয় আমি কৈ আছোঁ, যদি তেওঁ জীয়াই আছে উলিয়াই আনি আমাক এটা প্ৰমাণ দিয়ক। নাই, তেওঁক মানুহজনক তেওঁলোকে উলিয়াই নানে তাতো নাই, কিন্তু তেওঁলোকে যদি জানে, মানুহজনৰ লগত আমাক কথা পতাই দিয়ক, আমিতো তেতিয়াও বিচাৰোঁ, কিন্তু আমাক কিয় প্ৰমাণ এটা দিব নোৱাৰে।